ছয়ৰ পৰা আঠ জুনত দুলিয়াজানত অনুষ্ঠিত হোৱা ৰাষ্ট্ৰীয় পৰ্যায়ৰ পাঞ্জা খেল প্ৰতিযোগিতাত তেজপুৰ ডিপুটাৰ নিবাসী স্বৰ্গীয় মন্টু হাজৰিকা আৰু অঞ্জলি হাজৰিকাৰ কন্যা ডেইজি হাজৰিকাই 63 কিলো মহিলাৰ শ্ৰেণীত সোণৰ পদক পাবলৈ সক্ষম হৈছে। বোর্ড অফ কন্ট্রোল ফর আর্ম রেসলিং ইন ইন্ডিয়া বিসিএআই আর অইল ইন্ডিয়া লিমিটেডর সহযোগত অনুষ্ঠিত করা এই প্রতিযোগিতাখনত অসম, কেরালা, কর্ণাটক, দিল্লী আর পাঞ্জাবকে আদি করে আটখন রাজ্যর মুঠ 450 গৰাকী প্রতিযোগীয়ে অংশগ্রহণ করে। তারই মাজৰ পৰা মুঠ 10টা রাউন্ডত পাঞ্জা খেল খেলি ডেজিয়ে এই সোণৰ পদক আজুৰি আনিবলৈ সক্ষম হয়। 2017 চনৰ পৰাই পাঞ্জা খেলৰ প্ৰতিযোগিতাসমূহত ভাগ লৈ ডেইজিয়ে তেজপুৰলৈ সুনাম অৰ্জন কঢ়িয়াই আহিছে। 2017 আৰু 2018 চনত পাঞ্জা খেলত জিলা চেম্পিয়ন হ'বলৈ সক্ষম হৈছিল। 2019 চনত দলীয়ভাৱে ৰাজ্যিক পৰ্যায়ত সোণৰ পদক লাভ কৰিছিল আৰু 2022 চনত ৰাজ্যিক আৰু ৰাষ্ট্ৰীয় পৰ্যায়ত চেম্পিয়ন হ'বলৈ সক্ষম হৈছিল। ২০২৪ চনত মালয়েছিয়াত অনুষ্ঠিত হোৱা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত পাঞ্জা খেলত পোলেণ্ড, আমেৰিকা, মালয়েছিয়াৰ লগত খেলি চতুৰ্থ স্থান লাভ কৰিছিল। অহা জুলাই মাহত বাংগালুৰুত অনুষ্ঠিত হ'বলগীয়া এছিয়ান পাঞ্জা চেম্পিয়নশ্বিপ আৰু অক্টোবৰ মাহত বাংগালুৰুত হ'বলগীয়া ৱৰ্ল্ড পাঞ্জা চেম্পিয়নশ্বিপত ভাগ ল'বলৈ সাজু হৈছে ডেইজি। সৰুৰে পৰা বিভিন্ন খেলৰ প্ৰতি ৰুচি থকা ডেইজিক ককায়েক শ্যাম হাজৰিকাই প্ৰথমবাৰৰ বাবে পাঞ্জা খেলিবলৈ লৈ গৈছিল আৰু তাৰ পিছৰে পৰা তেখেতে আৰু পিছলৈ ঘূৰি চাবলগীয়া হোৱা নাই। দীপক দাস আৰু দিব্যজ্যোতি বৰাৰ পৰা প্ৰফেচনেল পাঞ্জা খেলৰ প্ৰশিক্ষণ লৈ এটাৰ পিছত আনটো পুৰস্কাৰ লাভ কৰি নৱপ্ৰজন্মৰ বাবে ডেইজি এক অনুপ্ৰেৰণা হৈ আগুৱাই গৈ আছে। তেজপুৰৰ পৰা গৌতম শৰ্মাৰ ৰিপৰ্ট, লোকেল 18।